চৰকাৰে মহিলা সুৰক্ষাৰ বাবে বিভিন্ন আইন প্ৰণয়ন কৰিছে যদিও প্ৰকৃতাৰ্থতে মহিলাসকলৰ কিমান সুৰক্ষিত হৈছে সেয়া আজিৰ তাৰিখৰ এক ডাঙৰ প্ৰশ্ন। যৌতুকৰ বাবে চিলাপথৰ এগৰাকী যুৱতীক স্বামীৰ পৰিয়ালে অকথ্য নিৰ্যাতন চলোৱাৰ এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে নিৰ্যাতিত যুৱতীগৰাকীৰ লগতে তেওঁৰ পৰিয়ালে। এইগৰাকী চিলাপথাৰ যুৱতী যোৱা 2020 চনতেই বিয়া হৈছিল লখিমপুৰ জিলাৰ চাউলধোৱা আৰক্ষী চকীৰ অন্তৰ্গত কাটৰে চাপৰি। কিন্তু বিয়াৰ কিছুদিন পিছৰে পৰাই স্বামীৰ পৰিয়ালে যৌতুক বিচাৰি যুৱতীগৰাকীক নিৰ্যাতন চলাই আহিছিল। সেই সন্দৰ্ভত যুৱতীগৰাকীয়ে প্ৰায় এটা বছৰ পূৰ্বে ধেমাজি আদালতত গোচৰ তৰিছিল যদিও চলাহী কথাৰে স্বামীৰ পৰিয়ালে যুৱতীগৰাকীক গোচৰ উঠাই ল'বলৈ বাধ্য কৰায়। এই মাহৰ 8 তাৰিখে গোচৰ উঠাই যুৱতীগৰাকীয়ে পিতৃৰ লগত স্বামী গৃহলৈ যায় যদিও ঘৰৰ প্ৰৱেশ কৰিবলৈ নিদিলে স্বামীৰ পৰিয়ালে। তাৰ সলনি যুৱতীগৰাকীৰ এজোপা গছত বান্ধি অকথ্য অত্যাচাৰ চলায় স্বামীৰ পৰিয়ালে। কোনো লোকে চাউল ধোৱা আৰক্ষীক খবৰ দিয়াত আৰক্ষী যুৱতীগৰাকীক উদ্ধাৰ কৰে কিন্তু ৰহস্যজনকভাৱে যুৱতীগৰাকীয়ে নিৰ্যাতন চলোৱাৰ ফটো ভিডিঅ'সহ চাউল ধোৱা আৰক্ষীয়ে স্বামীৰ পৰিয়ালৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিবলৈ যায় যদিও আৰক্ষীয়ে গোচৰ ল'বলৈ অমান্তি হয়। আজি চিলাপথাৰত এই অভিযোগ উত্থাপন কৰি যুৱতীগৰাকীয়ে সংবাদ মাধ্যমৰ জৰিয়তে ন্যায় ভিক্ষা কৰিছে। বিয়া হৈছিল চাউলধোৱা কাটৰি চাপৰি শিৱপুৰ। তাৰপিছত বিয়াৰ পিছত বহুত অত্যাচাৰ কৰিছে, সেইটো ৰাইজৰ মিটিঙত 3-4 বাৰ হৈছে। তাৰপিছত ধেমাজি কোৰ্টত কেছ দিয়া হৈছিলে, সিহঁতে ক'লে যে ছোৱালীক পুচলাই ক'লে যে কেছটো উঠাই দিয়ে, কেছটো উঠাই দিলে আমি মানে একেলগে ভালকৈ চলিম। তাৰ ছোৱালী কেছটো উঠাই দিলে, কেছটো উঠাই দিয়াৰ পিছত মই লৈ গ'লোঁ। লৈ যোৱাৰ পিছত মানে গেটৰ ভিতৰত সোমাব দিয়া নাই, গেটৰ বাহিৰে তাইক মাৰপিট কৰিলে। আর মই তারপর কি করলো, মই উপায় নাই, মই তারপর পলাইছিল মই দূরবার মই চাই আছো জঙ্গল বহি বহি সব চাই আছো। তারপর না ছোৱালী মোক কয় পয়সা দিব কেন, এনেকুৱা পয়সা বিচারে, কিন্তু মই করবো যে মই হাজিরা করো, মই হোটেলতে কাম করো, মই দিব নোৱাৰিলো। দিব নোৱাৰাৰ কাৰণে ছোৱালীক অত্যাচার করে। আর যেটা মারপিট করলে মই দূরবার জঙ্গলের পর চাই আছো, মানে কোরবাই কোনে মাতিলে কোনে কি করলে মই নাজানো। পুলিশ গৈছে, পুলিশ গৈ পিনে পুলিশের গাড়ি গৈছে, গৈ পিনে মানে ছোৱালীটোক উদ্ধাৰ কৰিলে। থানাত কেছটো লোৱা নাই, আৰু ফটো চব ৰাখিলে, কেছেট বনাইছিলোঁ, কেছটো ৰাখিলে, মাৰপিটৰ কেছত মাৰপিটৰ ফটো থানাৰ ওচৰত ৰাখি থ'লে, কেছ হোৱা নাহিলেও কয় কেছ নলওঁ বুলি কৈছে। এতিয়া ফোনত সিহঁতে কি কথা পাতিলে নাপাতিলে নাজানো, পিছত কয় কেছ নলয়। তাৰপিছত বিয়া হৈছিলে, তাৰপিছত বিয়াত চাউল ধোৱা কঠাল চাপৰি। তাৰপিছত বিয়াৰ পিছত কোৰ্ট মিছ কৰি বিয়া হৈছিলে, বিয়াৰ পিছৰ পৰা শান্তি নাই, তাৰপিছৰ পৰা যৌতুক বিচাৰে সিহঁতে। তাৰপিছত কেছ উইচ দুৱাৰো হৈছিলে, তাৰপিছত চাউলৰ থানাত কেছ দিছিলোঁ, সিহঁতে একো একশ্যন লোৱা নাই। তাৰপিছত মই কোৰ্টত দিছিলোঁ কেছ, কোৰ্টত দিয়াৰ পিছত কেছ দিয়াৰ পিছত সিহঁতে কৈছিলে মানে কেছটো উঠাই লওঁ, তুমি কেছটো উঠালে তোমাক মই ল'ম। তাৰপিছত মই 7 তাৰিখত গৈছিলোঁ, 7/4/2023 মই গৈছিলোঁ। তাৰপিছত সিহঁতে মোক ঘৰৰ ভিতৰতো সোমাব দিয়া নাই, ৰাস্তাৰ পৰাই মোৰ জাজনীয়ে মোক ফাৰ্ষ্টত মাৰিছিলে, অৰুণা দাস। তাৰপিছত মোক মাৰি তাৰপিছত বান্ধি ৰাখিছিলে গছৰ লগত, সেইখনে মোক হেলমেটৰ পৰা মাৰিছে মোৰ গৰ্জনাই। তাৰ পিছদিনাখন গৈছিলোঁ, কি ক'লে ধেমা কিবা চাউলধোৱা থানাত নাই লোৱা, কেছ লোৱা নাই, কেছ নাই লোৱা কি বুলি কয় পুলিচে। পুলিচে কৈছিলে আৰু তোমাৰ কেছ নলওঁ, আমি পইচা বিচাৰে সিহঁতে। কোনে বিচাৰে? মোৰ শহুৰ বুঢ়া, শাশুৰ বুঢ়ী চবে বিচাৰে। ঘৰৰ পৰা পইচা নিবলৈ কয়? ঘৰৰ পৰা পইচা নাই দিয়া বুলি সিহঁতে আছে। ঘৰৰ পৰা পইচা নিদিলে মাৰপিট কৰে? আগতেও মাৰপিট কৰে নেকি? আগতেও কৰিছিলে। ধেমাজি জিলাৰ পৰা সঞ্জয় নাথৰ প্ৰতিবেদন, PI News, ডেস্ক ৰিপৰ্ট।